কবিতাৰ শিৰোনাম মোৰ প্ৰেম। সপোন সনাইতি মধুৰ ৰজনী, আবিৰসনা তোমাৰ দুটি ওঠৰ কোণেৰে বাগৰি আহিছিল প্ৰেমৰ চুতশ্ৰিনী। স্বচ্ছ নয়নত জিলিকি উঠা প্ৰেমৰ ৰাগীত ময়ো মাতাল হৈ পৰিছিলোঁ। হৃদয়ৰ ভালপোৱাবোৰ স্পষ্ট প্ৰকাশেৰে প্ৰেমৰ নৌকাত হেঁপাহৰ বঠা মাৰিছিলা। কেঁচা কলিজাৰ এবুকু মৰম ঢালি তোমাৰ মৰমৰ হাতখন ময়ো খামুচি ধৰিছিলোঁ। এনেদৰেই আৰম্ভ হৈছিল মোৰ যৌৱনৰ প্ৰেম। এজাক সপোন পূৰণৰ প্ৰতিশ্ৰুতিৰে একাত্ম হৈ পৰিছিল দুটি দেহৰ এটি মন। জটিলতাৰ দেওনা ভাঙি সপোনৰ প্ৰজাতি সজাৰ কিমান যে আশা, সন্মুখত যেন সুখ দুখৰ এখন বিশাল পাহাৰ। তথাপিও নিষ্পাপ সপোনবোৰৰ শিখৰ চুবলৈ আমাৰ যে বহু হেঁপাহ। মনত আছেনে তোমাৰ তেজৰঙা সেন্দুৰৰ ৰংখিনিৰ দৰে তেজাল হৈ পৰা মৰমখিনি আমাৰ প্ৰেৰণা আছিল। দিশহাৰা জীৱনত লক্ষ্যৰ পাৰ বিচাৰিবলৈ তুমিয়ে শিকালা। ঈশ্বৰৰ আশীৰ্বাদ সদৃশ তোমাৰ মৰমেৰে হৃদয়ৰ জলপ্ৰপাতত প্ৰেমৰ ঢৌ তুলিলা। বিশ্বাসৰ বৰভেটি বুকুত বান্ধি সুবাসিত চন্দনৰ সুগন্ধিৰূপে চিৰদিন মোৰ হৈ ৰোৱা।